এই 7জন ব্যক্তিৰ পৰা সদায় আঁতৰত থাকক। 1. সদায় নেতিবাচক মনৰ মানুহৰ পৰা আঁতৰত থাকক। যিসকল লোকে সদায় নেতিবাচক বাৰ্তা লৈ ফুৰে, যিসকলে আপোনাক সদায় হতাশা নিৰাশাৰ মাজলৈ ঠেলি দিয়ে, তেনে নেতিবাচক চিন্তাৰ লোকৰ সংগৰ পৰা আঁতৰি থাকক। 2. যিসকল লোকে মিছা কথা কয় অথবা যি কেৱল নিজৰ লাভৰ বাবে সকলো কৰিব পাৰে, তেনে লোকৰ পৰা আঁতৰি থাকক। 3. যিসকল লোকে আপোনাক অসন্মান কৰে অৰ্থাৎ আপোনাৰ কৰ্মক যি সন্মান নকৰে, আপোনাৰ বাবে তেনে লোক বিপদজনক, তেনে লোকৰ পৰা আঁতৰি থাকক। 4. যিসকল লোকে কেৱল ল'ব খোজে কিন্তু দিব নোখোজে, সেইসকলৰ পৰা আঁতৰত থাকক। সম্পৰ্কত বুজাবুজি লাগে, কেৱল ল'ব খোজে কিন্তু দিব নোখোজে, তেনে লোক বিপদজনক, আঁতৰি থাকক। 5. যিসকলে বেয়া অভ্যাসবোৰ কৰিবলৈ উৎসাহিত কৰে, বিপদৰ সন্মুখলৈ ঠেলি দিয়ে, আপোনাক সৎপথলৈ অনাৰ পৰিৱৰ্তে ধ্বংসৰ মুখলৈ ঠেলি দিয়ে, সেইসকলৰ পৰা আঁতৰত থাকক। 6. ঈৰ্ষাপৰায়ণ আৰু আপোনাক সহায় কৰাৰ পৰিৱৰ্তে যিসকল লোকে আপোনাৰ কৃতকাৰ্যতা উদযাপন কৰিব নোৱাৰে, অৰ্থাৎ আপোনাৰ সফলতাক হজম কৰিব নোৱাৰে বা আপোনাৰ সফলতাক ফূৰ্তি কৰিব নোৱাৰে, আপোনাৰ সফলতাত তাৰ বিপৰীতে জ্বলি পুৰি মৰে, তেনে লোকৰ পৰা আঁতৰি থাকক। 7. যিসকল লোকে নিজৰ দায়িত্বৰ প্ৰতি সচেতন নহয়, অৰ্থাৎ যিসকল ৰেছপনচিবল নহয় আৰু নিজৰ কৰ্মৰ বাবে আনক দোষাৰোপ কৰে, সেইসকল লোকৰ পৰা আঁতৰি থাকক। শেষত আপোনাৰ আশে-পাশে থকা লোকসকলৰ মানসিকতাই আপোনাৰ জীৱনৰ ওপৰত প্ৰভাৱ পেলায়। সেইবাবে সঠিক ৰূপত সঠিক আৰু সঁচা বন্ধু বাছি লওক। কুশলে থাকক। আমি এটাই ভুল কৰোঁ, মানুহে ঘৰ সলনি কৰে, সম্পৰ্ক সলনি কৰে, বস্তু সলনি কৰে, কিন্তু তথাপি শান্তি নাপায়, কাৰণ তেওঁ নিজকে সলনি নকৰে। জীৱনত কেতিয়াবা বেয়া দিনৰ সন্মুখীন হৈছা যদি তাৰ অৰ্থ এইটো নহয় যে তোমাৰ জীৱনটো বেয়া। সেই দিনটোহে বেয়া আছিল, জীৱনটোতো বেয়া নহয়। জীৱনত দুৰ্যোগ অহাটো পাৰ্ট অফ লাইফ, আৰু তাৰ পৰা হাঁহি হাঁহি ওলাই অহাটো হৈছে আৰ্ট অফ লাইফ। ভগৱানৰ ওপৰত ভৰসা ৰাখিলে ভাগ্যত যি লিখা আছে তাকে পাবা, কিন্তু নিজৰ ওপৰত ভৰসা ৰাখিলে ভগৱানে সেয়া লিখিব যি তুমি বিচাৰা। লাইফ যিমান হাৰ্ড হ'ব, তুমি সিমানে ষ্ট্ৰং হ'বা। তুমি যিমান ষ্ট্ৰং হ'বা, লাইফটো সিমানেই ইজি হৈ পৰিব। শেষত কওঁ, সফলতাৰ পিছে পিছে দৌৰি নুফুৰিবা। তুমি যদি সঁচাকৈয়ে সফল হ'ব বিচাৰিছা, তেন্তে ক্ষন্তেক জিৰণি লোৱা আৰু ভাবা, তুমি কি কৰি ভাল পোৱা আৰু কিহত বিশ্বাস কৰা। দেখিবা, এইবেলি সফলতাই তোমাক খেদি ফুৰিছে। কথাখিনি মানি চলক। কুশলে থাকক।